কাৰদম বন্ধুসকল মই আপোনালোকক দেখাব বিচাৰিছো যে কেনেকৈ মাইক্ৰসফট ৱৰ্ডত এটি সুন্দৰ আৰু আকৰ্ষণীয়ভাৱে লোগো বনোৱা হয়। এই ভিডিঅ'টোত আপোনালোকক মই সহজ সৰলভাৱে লোগো বনাই দেখুৱাম। গতিকে বন্ধুসকল ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। তেনে বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে মাইক্ৰসফট ৱৰ্ড ওপেন কৰি ল'ব। ওপেন কৰি আপুনি পেজ লেআউটত যাব। পেজ লেআউটত দেখিলে আপোনালোকে ইয়াত ওৰিয়েন্টেশনত যাব। ওৰিয়েন্টেশনত ল্যান্ডস্কেপ কৰি ল'ব। ল্যান্ডস্কেপ কৰাৰ পিছত আপোনালোকে ইনচাৰ্টত যাব। শেপছত গৈ আপুনি বিভিন্ন ধৰণৰ শেপ দেখা পাব। ইয়াত আপুনি শেপ চুজ কৰি ল'ব। ইয়াত আছে বেসিক শেপ, ব্লক শেপ, পৰ্ট চাৰ্ট, কলআউটস, ষ্টাৰ এণ্ড বাৰ্নাৰ শেপ। মই ইয়াত বেসিক শেপৰ পৰা নট শেপ ইউজ কৰোঁ। ডু নট শেপ ইউজ কৰি মই ইয়াত এনেকা ড্ৰ কৰোঁ। ড্ৰ কৰাৰ শেপটো গোল যদি বিচাৰে তেনেহলে আপুনি শিফট মাৰক, গোল হৈ যাব। এতিয়া আপুনি ইয়াত এডজাষ্ট কৰি ল'ব। তাৰ ভিতৰৰ শেপটো মই অলপ ডাঙৰ কৰিব বিচাৰোঁ, গতিকে মই ইয়াত হালধীয়া ৰং এটা দেখিছোঁ, তাত ক্লিক কৰি অলপ ডাঙৰ কৰি ল'লোঁ। তাৰ কৰাৰ পিছত আকৌ মই এটা শেপ ল'ব বিচাৰিছোঁ। তাৰপিছত ইনচাৰ্টত গৈ শেপত যাব লাগিব। শেপত গৈ মই ষ্টাৰ আৰু বাৰ্নাৰ শেপ ল'ব বিচাৰিছোঁ। বাৰ্নাৰৰ 32 পইণ্ট ষ্টাৰ ল'ব বিচাৰিছোঁ। ড্ৰ কৰিলোঁ। ইয়াক ৰাউণ্ড কৰিব বিচাৰে তেনেহ'লে শিফট মাৰক, ৰাউণ্ড হৈ যাব। আপোনালোকে ইয়াক এডজাষ্ট কৰি ল'ব। পুনৰ আকৌ মই শেপ দিব বিচাৰিছোঁ, গতিকে শেপ ইনচাৰ্টত গৈ শেপত যাব। তাৰপিছত মই ইয়াত অভেল শেপ দিব বিচাৰিছোঁ। ইয়াকো যদি ৰাউণ্ডত বিচাৰে তেনেহ'লে শিফট মাৰক, ৰাউণ্ড। এতিয়া মই ইমানেই শেপ দিব বিচাৰিছোঁ। ইয়াৰ ভিতৰত মই পিকচাৰ দিব বিচাৰিছোঁ, গতিকে আপুনি শেপটো সিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি ফিল পিকচাৰ ষ্টাৰ শেপতো মই পিকচাৰ দিব বিচাৰিছোঁ, গতিকে পিকচাৰ ফিল্ডত গৈ শেপ ফিল্ডত গৈ পিকচাৰ সিলেক্ট কৰিলোঁ। ইয়াতো মই পিকচাৰ দি দিলোঁ। পিকচাৰ আহি গ'ল ষ্টাৰ শেপত। আৰু মই শেপ আউটলাইন ডাঙৰ কৰিব বিচাৰিছোঁ। এতিয়া মই ইয়াৰ মাজত টাইপ কৰিব বিচাৰিছোঁ। টাইপ কৰিবলৈ হ'লে আপোনালোকে ইনচাৰ্টত গৈ ৱৰ্ল্ড আৰ্টত যাব, নহ'বা শেপটো সিলেক্ট কৰি ৰাইট ক্লিক কৰক। আপোনাৰ মাউস ৰাইট ক্লিক কৰক। তাৰপিছত আপোনালোকে ইয়াত দেখিব এড টেক্সট। টেক্সটতো আপুনি টাইপ কৰিব পাৰি, নহ'বা ইনচাৰ্টত গৈ আপুনি ৱৰ্ল্ড আৰ্ট কৰিব পাৰি। মই ৱৰ্ল্ড আৰ্ট কৰিব বিচাৰিছোঁ, গতিকে ৱৰ্ল্ড আৰ্ট কৰি ইয়াত টাইপ কৰোঁ মোৰ ইউটিউব চেনেলৰ নাম টাইপ কৰিছোঁ। অ'কে। তাৰপিছত মই ইয়াক টেক্সট ৰেপিং কৰিছোঁ ইন ফৰ্ম অফ টেক্সট। ইয়াক আকৌ টাইপ কৰিব বিচাৰিছোঁ। ৱৰ্ড আৰ্টত গৈছোঁ, টাইপ কৰিছোঁ। অ'কে মাৰিছোঁ। ইয়াকো টেক্সট ৰেপিং কৰিছোঁ ইন ফৰ্ম অফ টেক্সট। এতিয়া এই আখৰবোৰকো মই কালাৰ দিব বিচাৰিছোঁ। মই ইয়াত পিকচাৰ দিব বিচাৰিছোঁ। পিকচাৰ উলিয়ালোঁ, পিকচাৰ সিলেক্ট কৰি ইনচাৰ্ট কৰি দিলোঁ। আখৰত পিকচাৰ আহি গৈছে। তলৰ আখৰকো চেম প্ৰচেছ। এতিয়া আখৰবোৰক মই 3D ইফেক্ট দিব বিচাৰিছোঁ, গতিকে আখৰটো সিলেক্ট কৰি 3D ইফেক্ট দিব বিচাৰিছোঁ। 3D ইফেক্ট দিলোঁ। আপুনি বহুত ধৰণৰ ইয়াত 3D ইফেক্ট দেখা পাব। আপুনি ইয়াত চইচ কৰি ল'ব। মই এইটো দিব বিচাৰিছোঁ। ঠিক তলৰ আখৰকো চেম দিছোঁ। তাৰপিছত মই আখৰক শেপটো চেঞ্জ কৰিব বিচাৰিছোঁ।
আপুনি ইনচাৰ্চৰ গৈ বেলেগ ধৰণৰ শেপ ইউজ কৰিব পাৰিব শেপ চুজ কৰি আপুনি নতুন লোগো বনাবলৈ পাৰিব মাইক্ৰ'ছফ্ট ৱৰ্ডত আপোনালোকে এই লোগোটো ডকুমেন্টছ ৰূপত পাব গতিকে আপুনি ইয়াক জেপিজি ফৰমেটত পাব বিচাৰে তেনেহলে আপুনি ইয়াত হোমত যাব হোমত আপুনি ইয়াত দেখিব সিলেক্টত আপুনি অল সিলেক্ট অবজেক্ট আপুনি ইয়াত এনেকা সিলেক্ট কৰি লব সিলেক্ট কৰি কন্ট্ৰোল সি মাৰা আপোনাৰ কিবোৰ্ডত তাৰ পাছত আপোনালোকে ইয়াত ফটোশ্বপ ওপেন কৰি লব ফটোশ্বপ ওপেন কৰি আপুনি ইয়াত ফাইলত যাব নিউত ক্লিক কৰিব আপুনি ইয়াত পেপাৰ সাইজটো কাস্টম চুজ কৰিব ওকে মাৰক এতিয়া আপুনি ইয়াত কন্ট্ৰোল ভি বা পেস্ট কৰক আহি গল আপোনাৰ লোগো গতিকে আপুনি ইয়াক সেভ কৰিব পাৰিম কন্ট্ৰোল এস সেভ কৰি লব মই ইয়াত লোগো বুলি সেভ কৰো তাৰ পিছত আপুনি ইয়াত ফৰমেট দেখা পাব ফৰমেট আপোনাৰ ফটোশ্বপ পিডিএফ বা পিডিডি হৈ আছে গতিকে আপুনি ইয়াত চয়েস কৰি লব জেপিজি আপুনি সেভ কৰি লব তাৰ পিছত কোৱালিটি ম্যাক্সিমাম ৰাখিব আৰু এমবি 2 এমবি ৰাখিছো ওকে মাৰিছো সেভ হৈ গল গতিকে মই ফটোটো লোগোটো দেখাব বিচাৰিছো এয়া হৈছে এতিয়া বনোৱা লোগো গতিকে আপুনি এনে ধৰণৰ বেলেগ লোগো বনাব পাৰিব এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰক আৰু এনেকৈ মোৰ নতুন ভিডিঅ'বোৰ পাই থাকিব কাৰ্ডম বন্ধুসকল